আলোচনা করিম এসএসসি জিডি মেডিকেলের উপর বাকি যে হাইকোর্ট করা হল ইয়ার উপর আর মেডিকেলের টাইমত তোমালে কি সাবধানতা লব লাগিব এইটোর উপর আর স্পেশাল আলোচনা করিম এসএসসি জিডি মেডিকেল যে সালনিবাড়ীত হয়ে আছে সেইটোর উপর তাতে সালনিবাড়ীর কে নিজের চিকিৎসক কেটে মেডিকেল ফিট হয় তার উপর মানে আলোচনা করিম আর লাস্ট উইক মানে কার্তব আলোচনা করিম ভিডিওটো লাস্ট উইকে চাবা। প্রথমে মই যাকালি একটা ভিডিও দিছিল তাতে কৈছিল যে সালনিবাড়ীর যেটা ক্যান্ডিডেট আছে তোমালে পার্সনেলি মোক ইমেইলত কমেন্ট করে নাম্বার দিয়া মই একটা গ্রুপ খুলিম। মই অলরেডি গ্রুপ একটা খুলিল তোমার গ্রুপ একটা মোক খোলা হল আজি মানে যাওয়া রাতে খুলিছিল তাতে বহুত ক্যান্ডিডেট একলগ হয়েছে আর যা যা বাকি আছে সব তোমালে এড হওয়া বহুত তোমার বহুত পরিমাণ তোমার মানে কি কম 100 ভিতর 99% 110% তোমালোকৰ হেল্পফুল হব মোৰ ফালৰ পৰা। মই যিমান পাৰো মই হেল্প কৰিম। মই বাকী ইউটিউবৰ নিচিনা বক বক কৰি নাথাকিম, হেল্প কৰি মই তোমালোকক দেখুৱাম। কাৰণ যদি আমি ধৰিব যাওঁ এছএছচি জিডিৰ যিকেইটা চেণ্টাৰত মেডিকেল হৈ আছে সেইকেইটা সবকেইটা চেণ্টাৰৰ লিষ্ট মোৰ তাত আছে, কিন্তু মেডিকেলৰ এটা চেণ্টাৰে আছে সেইটো হ'ল তেজপুৰ চালনিবাৰী। কিয় কাৰণে চালনিবাৰী দিছে তোমালোকে নিশ্চয় নাজানা, চালনিবাৰী হ'ল কোৱাৰেণ্টাইন হেডকোৱাৰ্টাৰ, সেইটো হ'ল নৰ্থ ইষ্টৰ ভিতৰত এক ডাঙৰ এটা কেম্প এছএছবি, সেইটো কাৰণে তাতে মেডিকেল দিছে। আৰু ফাৰ্ষ্ট টাইম এছএছবি তাতে মেডিকেল এছএছচি হৈ আছে। বাকী যদি আমি ক'ব যাওঁ এছএছবিত মেডিকেল ইজি হয়, এছএছবিত মেডিকেল দিয়াকেইটা তোমালোকে টেনশ্যন নল'বা। চবতকৈ হাৰ্ড মেডিকেল যদি হয় আই টি বিবিধ হয়, তাৰপিছত আছাম ৰাইফল, তাৰপিছত বি এছ এফ, তাৰপিছত চি আৰ পি এফ, তাৰপিছত হ'ল এছএছবি। কাৰণ কোৱাৰেণ্টাইন হেডকোৱাৰ্টাৰটো বহুত ডাঙৰ, সেইকাৰণে পাঁচটা ডক্টৰ তাতে বহিব, ME1, ME2, ME3, ME4, ME5 আৰু তাৰপিছত মেডিকেলৰ যিটো বোৰ্ড আছে এটা ডক্টৰ এটা বোৰ্ডে চেক কৰিব মেডিকেল। সেইকাৰণে বাকী যিটো বহুত ল'ৰা ছোৱালী কুৱেশ্যন কৰি থাকে যেনেকৈ বি এছ এফত হৈ থকা মেডিকেল হেড হৈ যায়, দাদা আমাৰ মেডিকেল ক'ত হ'ব, তোমালোকৰ সবকেইটা মেডিকেল চালনিবাৰীত হ'ব। চ' সেইকাৰণে এটা কথা তোমালোকক কওঁ, ফাৰ্ষ্ট চান্সত মেডিকেল ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰা, আৰু যদি নহোৱা যেন মেডিকেলত পাৰ্চনেলি তোমালোকে এছ এম এছ কৰিবা, মই যিমান পাৰোঁ হেল্প কৰিম, মই গ্ৰুপত ক'ম। এইবিলাক কথা আছিলে আমাৰ ভিডিঅ'ত ক'ব নোৱাৰোঁ, তোমালোকে পাৰ্চনেলি মোক এছ এম এছ দিবা তাতে আলোচনা কৰিম। তাৰপিছতটো হ'ল আৰু এটা কথা, বহুতে যিকেইটা নাম অহা নাই সেইকেইটা মোক কুৱেশ্যন সুধি আছে যে দাদা আমি যে ফুড কেছ কৰিলে কি হ'ব, আমাৰ একো লাভ নহ'ব। 100% তোমালোকৰ লাভ হ'ব, ফাইদা হ'ব, কোনো টেনশ্যন নাই। তোমালোকে যিখিনি কৰিছা বহুত একেটা কামত দিব, কাৰণ অলৰেডি সবকেইটা কামত গ'ল তোমালোকৰ কথা। এতিয়া মেডিকেলৰ টাইমত যিটো ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব সেইটো একেবাৰে হাৰ্ড হ'ব, বাচ্চা কিডনীৰ যিটো আশা আছে সেইটো আশা কেতিয়াও পূৰণ নহয়, সেইটো ফাৰ্ষ্ট কথা। তাৰপিছতটো হ'ল এইবাৰ মেডিকেলৰ টাইমত যিটো ডোমিচাইল চেক কৰিব সেইটো হ'ল এডমিনিষ্ট্ৰেটিভ ব্ৰাঞ্চৰ তোমাৰ যিটো আমি ডি চি অফিচৰ পৰা লৈ আহোঁ সেইকেইটা, এই দলিলৰ ওপৰত নটাৰী চাইন মৰা ডোমিচাইল কেতিয়াও একচেপ্ট নকৰে। আৰু সেইকেইটা ডোমিচাইল কোনে লৈ আহিব জানা তোমালোকে, সেইকেইটা ডোমিচাইল লৈ আহিব বাহিৰা কেন্দ্ৰীয়তে, কাৰণ বাহিৰা কেন্দ্ৰীয় এডমিনিষ্ট্ৰেটিভ ব্ৰাঞ্চে কেতিয়াও অৰিজিনেল ডোমিচাইল নিদিয়ে। অৰিজিনেল ডোমিচাইল দিবলৈ হ'লে সিহঁতে 66ৰ ডাটা চাব, তাৰপিছতহে দিব। ছেকেণ্ড কথাটো হ'ল যিহেতু বহুত ল'ৰা ছোৱালী বাহিৰৰ ল'ৰা ছোৱালীকেইটা ভাবে যে আমি আগতে এপ্লাই কৰিছে, আগতে ভালকৈ চেক কৰা নাছিল, ল'ৰা ছোৱালীবিলাক চাকৰি লৈ গৈছে, সিহঁতৰ আশাত এইবাৰ এপ্লাই কৰিছে, সেইটো আশা কেতিয়াও পূৰণ নহয়, মই হিন্দীত ভিডিঅ' বনাই পাওঁ। তাৰপিছত ছেকেণ্ড কথাটো হ'ল বহুত কেন্দ্ৰীয় মাৰ্ক কম, সিহঁতে ভাবি আছে মেডিকেল দিব নাজানো, এনেকুৱা ভুল কেতিয়াও নকৰিবা। এইবাৰ মেডিকেল পাছ কৰা মানে 100% চাকৰি হোৱা, তোমালোকে নিশ্চয় গম পাই আছা নিজে, এইবাৰ কোনো ইউটিউবৰ কথা তোমালোকক শুনাৰ দৰকাৰ নাই, তোমালোকে নিজে গম পাই আছা যে দুটা কেণ্ডিডেট অনলি ফাইটিং হৈ আছে। যদি ডকুমেণ্ট ভেৰিফিকেশ্যন টাইমত এটা কেণ্ডিডেট ওলাই যায় এটা কেণ্ডিডেট থাকিব, ঘণ্টাও কাটত নাবাঢ়ে যদি বাহিৰা কেণ্ডিডেট ওলাই যায়। তাৰপিছত ছেকেণ্ড লিষ্ট ওলাব, ওলোৱাৰ পিছত সেইকেইটা কেণ্ডিডেটক মাতি মেডিকেল কৰাব যিহেতু ভেকেঞ্চি থাকি যাব। তাৰপিছতো কথা হ'ল, আৰু এটা কথা হ'ল যিটো আমি আলোচনা কৰিছিলোঁ যিটো হোৱাটছআপ গ্ৰুপৰ কথা, মই হোৱাটছআপ গ্ৰুপত তোমালোকে জইনিং কৰা এটা মোৰ ফ্ৰেণ্ডৰ নাম্বাৰ দিম, এছিষ্টেণ্ট ডক্টৰৰ লগতে যিটো তাত মেডিকেলৰ পঢ়িয়ে থাকিব ইয়াৰ লগত তোমালোকে কথা পাতি ল'বা যে ছাৰ এনেকুৱা এনেকুৱা কথা আমাৰ মেডিকেল হৈ আছে, যিমান পাৰে আপুনি হেল্প কৰিম, মই ইয়াৰ লগত কথা পতাই দিম। কিন্তু পাৰ্চনেলি তোমালোকে এছ এম এছ কৰিবা, আৰু বাৰ বাৰ এজন মানুহক তোমালোকে কল কৰি কম কৰি নাথাকিব, কাৰণ ডক্টৰৰ লগত থাকিব বহুত অসুবিধা হ'ব। বাকী মেডিকেলৰ ইমান হাৰ্ডলি মেডিকেল নহয়, মেডিকেল হাৰ্ড হয় তোমাৰ চকু কালাৰ ব্লাইণ্ডনেছ, দাঁতত ইমান হাৰ্ড নহয়। তাৰপিছতটো হ'ল তোমাৰ ভেৰিকোজ বেণ্ড, পাইলছ,
এইকেইটাত মেডিকেল হাৰ্ড হয় এছ এছ চি জি ডি, বাকী তোমাৰ ধৰা অলপ এল্বো জইন বা নকনি আণ্ডাৰৱেৰ অভাৰৱেৰ এইকেইটা তোমাৰ মেডিকেলত এছ এছ চি কেতিয়াও হেৰি ডিছকোৱালিফাই নহয়। চ' ফাৰ্ষ্ট চান্সত মেডিকেল ক্লিয়াৰ কৰিব চেষ্টা কৰিব, ছেকেণ্ড চান্সত মই আছোঁ আৰু প্ৰত্যেকটো চেণ্টাৰৰ ৰিমেডিকেল তাতেই হ'ব। তোমালোকে লাষ্টত গম পাবা যেতিয়া ৰিমেডিকেলত এডমিট আহিব, আৰু এইবাৰ ৰিমেডিকেলৰ কাৰণে ইমান টাইম নপোৱা কাৰণ ডিটেইল মেডিকেলৰ লিষ্টৰ লগতে ৰিমেডিকেল মেনশ্যন কৰি। আৰু এটা কথা হ'ল, মেডিকেলৰ টাইমত ল'বলগীয়া সাৱধানতা প্ৰথমে হ'ল বি কনফিডেন্স, হাণ্ড্ৰেডৰ ভিতৰত 110% কনফিডেঞ্চ ৰাখিবা, ভয় কোনো নাখাবা। ডক্টৰ কিছুমানে চাই ভয় খাই বিপি বাঢ়ি যায়, বিপি বাঢ়িলে ক'ব হাৰ্ট কমজুৰিৰ কথা বা আনা নাই। তাৰপিছতটো হ'ল তোমাৰ ডকুমেণ্টছৰ কথা, কাৰণ বাহিৰা কেণ্ডিডেটক ওলাবৰ কাৰণে এইবাৰ বহুত চেষ্টা কৰিব। বাহিৰা কেণ্ডিডেটৰ লগত যাতে তোমালোকে ওলাই নোযোৱা সাৱধানতা ল'বা, ডমিচাইল কেইটা ভালকৈ লৈ যাবা, এন চি এল লৈ যাবা আৰু ডকুমেণ্টছ অৰিজিনেল লৈ যাবা, জেৰক্স কৰি লৈ যাবা, ফটো লৈ যাবা, আইডেণ্টি কাৰ্ডবিলাক ভালকৈ লৈ যাবা। আৰু যাৰ যাৰ আইডেণ্টি কাৰ্ডত নাম ভুল আছে এতিয়াও কাৰেকশ্যন কৰি লৈ যাবা, নহ'লে তাতেও চাবা ডকুমেণ্টছে ভেৰিফিকেশ্যনত প্ৰব্লেম কৰিব। আৰু যিটো চবতকৈ ডাঙৰ মেইন প্ৰব্লেমটো হ'ল উইথ হেল্থ, এই বুঢ়া আঙুলি দুটা খেল, যদি হেল্থ কেণ্ডিডেট হৈ যোৱা উইথ হেল্থত হল্ডত, তেনেহ'লে 4 বছৰ ৱেইটিং কৰিব লাগিব, তাৰপিছত যে এপইণ্টমেণ্ট পাবা। আৰু 4 বছৰত কিমান লাখ টকা লছ সেইটো তোমালোকে নিশ্চয় গম পোৱা, কাৰণ 2018ত বহুত ল'ৰা ছোৱালী আমাৰ লগত ছিলেকশ্যন হৈছিল, এপইণ্টমেণ্ট লিষ্টত নামো আছিল, কিন্তু হল্ডত থকাৰ কাৰণে সিহঁতৰ 3 বছৰ পিছত এপইণ্টমেণ্ট আহিছিল, কেইদিনৰ পিছত জইনিং কৰিলে, 3 বছৰ জুনিয়ৰ হৈ গ'ল আমাতকৈ। সেইবিলাক সৰুৰ কথা ধ্যান দিবা, কাৰণ এইবাৰ ভাই এটা মোৰ ফালৰ পৰা ৰিকুৱেষ্ট কৰি কৈছোঁ, চাকৰি পোৱাটো আজিকালি জেনেৰেশ্যনত বহুত টান। আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জইনিং কৰাৰ লগে লগে 38 পাই যাবা ট্ৰেইনিঙত, আৰু যেতিয়া বেটেলিয়ন জইনিং কৰিব 44 বা 42 আৰামছে পাই যাওঁ। আৰু কিছুমান এনেকুৱা এৰিয়া আছে ৰিক্স এলাউন্স, তাতে AC 23,000 তাতে চেলাৰী অট'মেটিক 65-70 হৈ যাব। বহুত মধ্যবিত্ত শ্ৰেণীৰ কাৰণে বহুত হেল্পফুল হ'ব, যেনেকুৱা আমাৰ নিচিনা ল'ৰা ছোৱালীৰ কাৰণে। সেইকাৰণে নাম্বাৰ কম থাকিলেও একো ডিম'টিভেট নহ'বা, নিজৰ মা দেউতাৰ আশীৰ্বাদ লৈ মেডিকেল দিব যাবা। আৰু মেডিকেল দিয়াৰ আগত যাৰ যি ভগৱান আছে, আল্লাহ আছে, চবত তাত অলপ দোৱা কৰি মেডিকেল দিব যাবা, 110% মেডিকেল ফ্ৰী পাবা। আৰু মোৰ ফালৰ পৰা চবকে বেষ্ট অফ লাক প্ৰত্যেকটো চেণ্টাৰত, যেতিয়া ধৰা CRPFৰ তাতে মেডিকেল হৈছে কিছুমান কথা আমাৰ মেডিকেল তোমালোকে মেডিকেল চলনি কৰি থ'ব যিমান পাৰোঁ মই চেষ্টা কৰিম, ফাৰ্ষ্টৰ পৰা কৰি আছোঁ এতিয়ালৈকে কৰি থাকিম। আৰু কাটৰ বগাছত তোমালোকে 1% টেনশ্যন নল'বা, 100% নালাগে। ছ' আজি ভিডিঅ'টো এইটোৱে আছিল।